মই কল্পনা কৰিছোঁ এতিয়া মই আছো বৰ্তমান দিচাংমুখত আমাৰ খুব ধুনীয়া গীতৰ শ্বুটিং হৈ আছে গীতটোৰ নাম হ'ল শালপতি য'ত অভিনয় কৰিছোঁ মই কৰিছোঁ অৰুণ হাজৰিকাই কৰিছে ৰুজি বাইলুং আৰু ত্ৰিপ লাহন ডিৰেকশ্যন অসীম গগৈ আৰু এতিয়া এই ব্লগটোৰ যোগেৰে আপোনালোকে এতিয়া গম পাইছে যে আমাৰ ইয়াৰ শ্বুটিং হৈ আছে নীলজ্যোতি ইউটিউব চেনেল আৰু আপোনালোকে চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰিব লাইক কৰিব আৰু নমস্কাৰ মই প্ৰদীপ লাহন সমূহ অসমবাসী ৰাইজক ভোগালী বিহুৰ শুভেচ্ছা জনাইছোঁ আৰু শেহতীয়াকৈ নৱবৰ্ষৰ শুভেচ্ছা জনাইছোঁ আৰু এই যিটো ইউটিউব চেনেল আপোনালোকে এইটো ছাবস্ক্ৰাইব কৰিব লাইক কৰিব ধন্যবাদ বুজি পাইছ নহয় মুঠতে বেয়া হৈ গৈছে নমস্কাৰ মই গুঞ্জন ভাৰদ্বাজ আৰু এতিয়া আমাৰ শ্বুটিং পেকআপ হ'ল দিচাংমুখত শিৱসাগৰত অহা আমাৰ তিনিদিনমান হ'ল তিনিদিন ভাগৰি আছে ন এতিয়া বহুত ভাগৰি আছে বহুত দৌৰাইছে গৰম উঠি গ'ল একচুৱেলি আৰু বিহু আহি গ'ল আজি ৰাতি ঘৰত যাম এতিয়া পূৰা বনাম পূৰা খাম পেট ফুলি যোৱাকৈ আৰু আপোনাৰ সকলোকে মোৰ ফালৰ পৰা বিহুৰ শুভেচ্ছা আছিল আৰু হেপী নিউ ইয়াৰ থেংক ইউ আপোনালোকৰ বছৰটো যেন শুভ হওক বহুত ভাল ভাল কাম কৰক বাকী শিৱসাগৰ মানুহবোৰ লগ পাই কেনেকুৱা লাগিছে এই মজা মজা ঠিক আছে দিয়ক দিয়া ঠিক আছে